এটা মই যদি কওঁ যে ঘরে ঘরে চাকরি দিম, এইটো তো মিছা কথা কোৱা হ'ব। কাৰণ ঘরে ঘরে চাকরি দিয়াটো সম্ভৱ নহয়, অরুণোদয় ঘরে ঘরে দিয়াটো সম্ভৱ, কিন্তু চাকরি ঘরে ঘরে দিয়াটো সম্ভৱ নহয়। তথাপিতো মই মোকালমোৱা বৰক্ষেত্ৰী ৰাইজক প্ৰতিশ্ৰুতি দিছো যে অহা বছৰৰ ভিতৰত 12 মাহৰ ভিতৰত চৰকাৰে 1 লাখ ল'ৰা ছোৱালীক চাকৰি দিব। 1 লাখ পুলিচ, শিক্ষক, ইৰিগেশ্যন, ফ্লাড কণ্ট্ৰল 39টা ডিপাৰ্টমেণ্ট লগ লগাই 1 লাখ চাকৰি আমি দিম। কোনে মোক মিঠাই এটাও খুৱাব নালাগে, ঠিক আছে? সৰু সজাই যেতিয়া এপইণ্টমেণ্ট লেটাৰ আনিব যাম, মিঠাইটো ময়ে খুৱাই দিম, মোক খুৱাব নালাগে। কিন্তু এই যে চলি পলিবিলাক চাকৰি পাব, বাপেক মাকক কিন্তু চাব লাগিব, বাপেক মাকক চাব লাগিব। আজিকালি বহুত ল'ৰা ছোৱালী আছে চাকৰি বাকৰি পোৱাৰ পিছত দেউতাক মাকক নাচায়, মহকুমাটো সম্পূৰ্ণ হৈ উঠা নাই। আগে পিছে মই নকওঁ, এইবাৰ কিন্তু মই কথা দিছোঁ মোকালমোৱাত এইবাৰ আমি মহকুমাটো কৰিম, হ'বনে? তৃতীয়তে আমাৰ চৰৰ ফালে যাব লাগে, পাগলা দিয়াৰ ওপৰত এখন দলং লাগে, হয় না? যদি পাগলা দিয়া দলংখন হয়, সেই সমস্যাটোৰ সমাধান হৈ যাব। মই আপোনালোকক কথা দিছোঁ যে পাগলা দিয়াৰ ওপৰত এইবাৰ ডাঙৰ দলং এখন বনাম, হ'ব? হ'ল বুলি ধৰি থৈ দিয়ক আৰু, খালি ঠিকা কাটিব বাকী আৰু, হ'ল বুলি ধৰি থৈ দিয়ক, হ'লনে? তৃতীয়তে আমাৰ অসমত বাজেটত মই যোৱাবাৰো কৈছিলোঁ যে আমাৰ খিলঞ্জীয়া মুছলমান সমাজৰ কাৰণে আমাক এখন উন্নয়ন পৰিষদ লাগে, হয়না? এইবাৰ আমি আমাৰ অসমৰ খিলঞ্জীয়া মুছলমানসকলৰ কাৰণে উন্নয়ন পৰিষদখন গঠন কৰিম, আৰু বছৰি 100 কোটি টকা আমি দিম আমাৰ খিলঞ্জীয়া মুছলমানসকলৰ কল্যাণ আৰু উন্নয়নৰ কাৰণে। স্বৰ উন্নয়ন আছে, বাকী আমাৰ জনজাতিৰ সকলো উন্নয়ন আছে, খিলঞ্জীয়া মুছলমানৰ উন্নয়ন পৰিষদখনো আমি কৰিম, আৰু মই এই কথাটো আপোনালোকক কথা দিছোঁ, এই কামটো আমি আপোনালোকক কৰি দিম। এতিয়া মহিলাৰ গ্ৰুপবিলাক আছে, এতিয়াতো বন্ধনৰ লোন এবাৰ আমি ঘূৰাই দিম, লোন ঘূৰাই দিয়াৰ পিছত আৰু দ্বিতীয়বাৰ লোন ল'ব নালাগে। তাৰ জেগাত আমি কি কৰিম, এই যে জীৱিকা সখী বাইদেউবিলাকে মহিলাৰ গ্ৰুপ পাতিছে, এই গ্ৰুপবিলাকত 1 লাখ আৰু 2 লাখ টোটেল মই 3 লাখ টকা গ্ৰুপবিলাকত দিম, তাৰমানে গাই প্ৰতি কিমান হ'ব, 30,000। যদি আমি 30,000 পাওঁ, লগে লগে আমাৰ বৰভাগ অঞ্চলত এটা হস্ততাঁত উন্নয়নৰ, তাৰমানে আমাৰ শালৰ আৰু কাপোৰ বোৱাৰ ডাঙৰ উদ্যোগ এটা আমি নিৰ্মাণ কৰিম, সেই কথাখিনি মই আপোনালোকক দিছোঁ। নামঘৰ, মন্দিৰত আৰু এইবিলাক এইবিলাক চলি থাকিব, শ্ৰহীদ আঁচনি চলি থাকিব, বেমাৰ হ'লে বিনামূলীয়া চিকিৎসা চলি থাকিব, অটল অমৃত অভিযান, আয়ুষ্মান ভাৰত, এই গোটেইবিলাক চলি থাকিব, ঠিক আছে? কৰিব লাগে, হয়নে? নাৰায়ণ সিন্ধু কি পদুম হ'ব, একদম জিকিব, চবে ক'লে জিকিব, খাটাং তেলে মোৰ লগত ক'ব, ভাৰত থকা নাই, কাৰণ মই আজি 6 মাহ ধৰি জালুকবাৰী সমষ্টিত যোৱা নাই,
আজি মোৰ লাষ্ট মিটিংখন আছে, মই একবাৰ ৰাইজক দেখা দি আশীৰ্বাদ ল'ব লাগিব, ঠিক আছে? আপোনালোকে আশীৰ্বাদ দিবনে মোক, ঠিক আছে? নাৰায়ণলৈ ভোট দিব, মোক আশীৰ্বাদ আৰু দোৱা দিব, হ'ব? ঠিক আছে, সকলোকে আকৌ এবাৰ নমস্কাৰ জনালোঁ, ধন্যবাদ জনালোঁ। আৰু এইবাৰ নাৰায়ণ দা এম এল এতকৈ ডাঙৰ মানুহ হওক, তাকে ভগৱান।